Hello and welcome to Exam Shastraz. Today we'll discuss about the current affairs of 7th of November 2024. So without any delay, let's start the first topic. It is about Hudakontho Dr. Bhupen Hazarika, the bird of Brahmaputra. So the news at an article is Hudakontho, a timeless legend. So the Bharat Ratna Dr. Bhupen Hazarika, a century singer, lyricist, poet, writer and filmmaker who created musical works that resonate with Assam's pristine landscape and the people of Northeast. Quite a open যে মানুহৰ মানে কি কয় তোমাৰ আৰ্টিস্ট বুলি কয় ঠিক আছে আৰ্টিস্ট অফ দ্য পিপল বুলি তেখেতক কোৱা হয় ঠিক আছে তো তেও যেহেতু আমাৰ যি উত্তৰ পূৰ্বাঞ্চল বা অসমৰ যিটো প্ৰিষ্টাইন ল্যান্ডস্কেপ সেই ল্যান্ডস্কেপটোৰ লগত তেও যিমানখিনি কাম কৰি থৈ গৈছে এজ এ লিৰিচিষ্ট হওক এজ এ সিঙ্গাৰ হওক এজ এগৰাকী কবি হিচাপে ৰাইটাৰ হিচাপে ফিল্ম মেকাৰ হিচাপে তেওঁৰ মানে কামখিনি আসলতে অসমখনক প্ৰতিফলিত কৰে বুলি আমি জানো ঠিক আছে সো আমি অলপ সলব ডক্টৰ ভূপেন হাজৰিকাৰ কথা যেহেতু 2022 চনৰ মেইনছটো তেওঁৰ বিষয়ে কোৱেশ্চন আহিছিল সো অলপ সলব আমি সাইড হওক ঠিক আছে about him কেতিয়া জন্ম হৈছিল ভূপেন হাজৰিকা দেৱৰ 8 ছেপ্টেম্বৰ 1926 চনত তেখেতৰ খদিয়াত জন্ম হৈছিল ঠিক আছে 1926 চন মনত ৰাখিব লাগিব 8 ছেপ্টেম্বৰ দিনা ঠিক আছে তো same year when 41st session of INC held in Pantu. So at কি দিয়া আছে সেই বছৰে জি বছৰ 1926 চনতে আৰু এটা ইভেন্ট হৈছিল কোৰিলেট কৰিবৰ কাৰণে দি থোৱা গৈছে that was the 41st INC session তো মনত থাকিব তোমালোকৰ ঠিক আছে আচ্ছা লিখিবাচোন যে এই সেশনটোত প্ৰেসিডেন্টশিপ কাৰ আছিল ঠিক আছে কোনে প্ৰেসিডেন্ট কোন আছিল এই সেশনটোত এনিৱেজ কি কয় মই কি কলো যে 8 ছেপ্টেম্বৰ তেখেতৰ 1926 চনত জন্মগ্ৰহণ কৰিছিল আৰু মৃত্যুৰ দিনটো খুবেই বেছি ইম্পৰ্টেন্ট হয় কাৰণ 5 নৱেম্বৰ 2011 চনত মুম্বাইত তেখেতৰ মৃত্যু হৈছিল নাও এখিনি হৈ গল তেওঁৰ জন্ম আৰু মৃত্যুৰ কথা এখিনি হয়তো আমি সকলোৱে জনাটো খুবেই প্ৰয়োজনীয় বুলি মই ভাবো ৰাইট তেওঁৰ কিছুমান ফেমাস ওয়ার্ক তেওঁ বহুত লিখিছে তেওঁ বহুত কবিতা লিখিছে তেওঁ বহুত কেখন ফিল্ম মেকিং কৰিছে ঠিক আছে ফিল্ম বনাইছে তেওঁ সিঙ্গাৰ হিচাপে এজ এ সিঙ্গাৰ হিচাপে কিমান হাজাৰ গান তেওঁ কণ্ঠদান কৰিছে সেইখিনিটো কৰিছে কিন্তু about the famous works among all the works ঠিক আছে সো প্ৰথম কথা হৈ গল কি এৰা বাতৰ খুৰ in 1956 এৰা বাতৰ খুৰখন যোনখন আছিল খুবেই ফেমাস আছিল আৰু 1956 ত তেওঁ এখন নিৰ্মাণ কৰি উলিয়াইছিলে তাৰ লগতে শকুন্তলা in 1961 মানে কেই বছৰ পাছত 5 বছৰ পাছত কি উলিয়াইছিলে শকুন্তলা যাৰ কাৰণে নেশনেল ফিল্ম এৱাৰ্ড পাবলৈ তেখেতে সক্ষম হৈছিল তাৰ পাছত 3 বছৰ পাছত প্ৰতিধ্বনি in 1964 ঠিক আছে কি পালে নেশনেল ফিল্ম এৱাৰ্ড সো এৰাবাতৰ খুৰ ওকে শকুন্তলা 1961 56 ত এৰাবাতৰ খুৰ 5 বছৰ পিছত শকুন্তলা 61 দেন তোমাৰ 3 বছৰ পাছত প্ৰতিধ্বনি in 1964 দেন ইন্দ্ৰমালতী in 1939 বহুত আগতে আহিছিল মানে বহুত আগতে তেখেতে প্লেবেক সিঙ্গিং কৰিছিল ইন্দ্ৰমালতীটো তোমালোকে জানাই যে 1939 ত আছিল ঠিক আছে 1939 ত এই ছবিখনে প্ৰকাশ পাইছিল সো এৱাৰ্ডছৰ কথা যদি ক'বলৈ যোৱা যায় এৱাৰ্ডছৰ কথা পদ্মশ্ৰীৰ পৰা ঠিক আছে ভাৰত ৰত্নলৈকে তেওঁৰ হাতত বা তেখেতে কেইবাটাও এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিল প্ৰথম কথা হৈ গল কি 1977 ত পদ্মশ্ৰী ওকে the fourth highest civilian award in India তেওঁ লাভ কৰিবলৈ সক্ষম হৈছিল তাৰ লগত সাংস্কৃতিক জগতৰ অন্যতম যেটো ইম্পৰ্টেন্ট এৱাৰ্ড আছে দাদা সাহেব ফালকে এৱাৰ্ড এই দাদা সাহেব ফালকে এৱাৰ্ড 1992 ঠিক আছে and he is the only one from Assam তেখেতে লাভ কৰিবলৈ সক্ষম হৈছিল 1992 চনত দাদা সাহেব ফালকে তাৰ কিবা বছৰ আগত 1977 চনত পদ্মশ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিল তাৰ লগত তেওঁ পদ্ম বিভূষণ 2001 চনত the second highest civilian award এই বঁটাও তেওঁ লাভ কৰিবলৈ সক্ষম হৈছিল and finally in the year in 2019 post Thomas Lee মৃত্যুৰ পাছত highest civilian award যোনটো আছে ভাৰতবৰ্ষৰ that is ভাৰত ৰত্ন সেই বঁটাও তেওঁ লাভ কৰিবলৈ সক্ষম হৈছিল সো পদ্মশ্ৰী পদ্ম বিভূষণ আৰু ভাৰত ৰত্ন ঠিক আছে 4th 2nd and 1st 3rd টোৰ বাহিৰে বাকি 1 2 4th গুটেই কিটাই তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে যিমান কিটা সিভিলিয়ান এৱাৰ্ড আমাৰ ইয়াত দিয়া হয় তাৰ লগত এটা সংগীত নাটক একাডেমি ফেলোশিপ যেটো এৱাৰ্ড আছে ফেলোশিপ আছে হেতু 2008 চনত পাবলৈ সক্ষম হৈছিল ঠিক আছে
লগত তেওঁ বেষ্ট মিউজিক ডাইৰেক্টৰ এৱাৰ্ড পাইছিলে 1975 পদ্মশ্ৰী যি বছৰ পাইছে তাৰ 2 বছৰ আগত চামেলি মেম সাহাব মুভিখনৰ কাৰণে তেওঁ বেষ্ট মিউজিক ডাইৰেক্টৰ এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছিলে এণ্ড 2009 ত অসম ৰত্ন পাবলৈ তেখেতে সক্ষম হৈছিলে ঠিক আছে তো সিগনিফিকেন্স অফ হিজ ওয়ার্ক তেওঁৰ যদি কামখিনিৰ সিগনিফিকেন্সৰ কথা যদি ক'বলৈ যাওঁ তাৎপৰ্যৰ কথা যদি ক'বলৈ যাওঁ his music embodies the spirit of Assamese identity heritage and language, giving voice to the countless political and social issues like poverty, social justice, and harmony. তেওঁৰ সংগীত হোক তেওঁৰ বোলছবি হোক তেওঁৰ কবিতা হোক ঠিক আছে যতে যেনেকৈ পাৰে অসমীয়া সমাজ ব্যৱস্থা যোনখন আছে অসমীয়া সমাজ ব্যৱস্থা অসমীয়াৰ যি আইডেন্টিটি এছএমএছ যোনটো আমাৰ অসমীয়া যোনটো পৰিচয় সেই পৰিচয়ৰ লগতে অসমৰ সামাজিক বা যি ৰাজনৈতিক ব্যৱস্থা তাৰ বিষয়েও আভাস পাবলৈ সক্ষম হৈছিল তাৰ লগতে যিবোৰ সমাজৰ জ্বলন্ত সমস্যা দৰিদ্ৰতা হওক ঠিক আছে সামাজিক ন্যায়ৰ কথাও তেওঁ কৈছিলে সোশ্যাল হাৰমনিৰ কথাও তেওঁৰ বিভিন্ন ধৰণৰ কামৰ জৰিয়তে প্ৰকাশ পাই উঠিছিলে কাৰণ মেইনছ পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট কি হয় তেওঁ সুধিব পাৰে তেওঁৰ বিষয়ে যে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ ৱৰ্কে কেনেকৈ অসমীয়া সোসাইটিত মানে ৰেনেসা আনিছিলে বা নৱজাগৰণ আনিছিল বুলি সুধিব পাৰে তেতিয়া এই বস্তুখিনি ইম্পৰ্টেণ্ট হয় Songs are a powerful medium for spreading the spirit of kinship among the masses, and songs like Manuhe Manuhor Babe holds this timeless and ageless spirit of humanity. Manuhe Manuhor Babe যোনটো গান আছে তোমালোকে যদি চোৱা যে যেতিয়া তেওঁ লিখিছিলে আজিৰ দিনটোতো সেই গানটোৰ তাৎপৰ্য বহন কৰে River Brahmaputra is a recurring motif in his songs. Brahmaputra kotha praye prakash paise, symbolizing the resilience, continuity, and interconnectedness of people with the land and culture. So there ganot heikini bostu ami pau. Gom paisa kotha to. The next topic is about 16 Finance Commission. Acha, which is important from even Indian polity or Indian economy follow অলপ সলপ important হয় ঠিক আছে GS2 হওক 3 হওক actually কোনো এটা টপিক কেতিয়াবা এনেকুৱা হয় যে এখন পেপাৰৰ পৰা ইম্পৰ্টেন্ট নহয় দুই তিনিখন পেপাৰত সেই টপিকটো ৰিলেট কৰা যায় বা পঢ়া যায় গতিকে দুইখন পেপাৰৰ পৰা ইম্পৰ্টেন্ট হয় now what is finance commission first of all news to কি আহিছিলে 16 finance commission team in Nagaland on 3-day visit ঠিক আছে নাগালেণ্ডত 16 finance commissioner যিটো টিম আছিলে 3 দিনৰ ভিজিটত তেওঁলোক ইয়াতে আহিছিলে so we will discuss about the finance commission see the finance commission is a constitutional body সংবিধানৰ এখন সাংবিধানিক কি হয় বডি হয় ঠিক আছে ফাইনান্স কমিশন কোন স্ট্যাচুটৰি বডি নহয় কনস্টিটিউশনাল বডি হয় কিয়নো আৰ্টিকল 280 280 যোনটো আৰ্টিকল আছে অনুচ্ছেদ আছে তাৰ ভিতৰত এই ফাইনান্স কমিশনৰ কথা কোৱা গৈছে ঠিক আছে সো ইট ওয়াজ established under article 280 of the Indian constitution article 280 এর আধাৰতে ফাইনান্স কমিশন গঠন কৰা গৈছিল সো ইট ইজ এ কনস্টিটিউশনাল বডি মনত ৰাখিবা প্ৰায়ে স্টেটমেন্ট বেস কোৱেশ্চন বহুত দিয়ে যত এনেকুৱাকে লিখি দিব ফাইনান্স কমিশন ইজ এ স্ট্যাচুটৰি বডি নহয় ফাইনান্স কমিশন ইজ এ কনস্টিটিউশনাল বডি এখন সাংবিধানিক বডি ঠিক আছে ফাইনান্স কমিশন কিমান বছৰ মূৰে মূৰে গঠন কৰা যায় 5 বছৰৰ মূৰে মূৰে গঠন কৰা যায় যেনেকৈ আমাৰ 5 বছৰ চৰকাৰ গঠন কৰা যায় ঠিক আছে সো ইটস প্ৰাইমাৰী ফাংচন কি হয় ফাইনান্স কমিশনৰ প্ৰাইমাৰী ফাংচন বা তেওঁলোকৰ যি ডিউটি কি হয় তেওঁলোকে কি কৰে ৰেকমেন্ড কৰে ঠিক আছে ৰেকমেন্ডেশন দিয়ে অফ দ্য ডিস্ট্ৰিবিউশন অফ ফাইনান্সিয়াল ৰিসোৰ্সেস বিটুইন দ্য সেন্ট্ৰেল গভৰ্নমেন্ট এণ্ড ষ্টেট গভৰ্নমেন্ট কিমান টকা financial resources as a whole financial resources kiman state or central government or মাজত divide hobo ঠিক আছে বটুৱাৰা বুলি যা কোৱা হয় সো কিমান ডিস্ট্ৰিবিউট হ'ব কেনেকৈ বিতৰণ হ'ব সেই বিষয়ে ৰেকমেন্ডেশন কি কৰে কাক দিয়ে তেওঁলোকে ৰেকমেন্ডেশন গভৰ্নমেন্টক দিয়ে the finance commission consists of a chairman and 4 other members the chairman plus c plus 4 chairman plus 4 other members to be appointed by kune appoint kore president appoint and they are eligible to reappointment monot rakhiba enekwa dhorone iate phosai that they are not eligible for reappointment tumalokor lagiba shuddho hoise but they are eligible for reappointment ji finance commissioner member or chairman thake the qualification of the members are to be decided by the parliament as provided in the constitution সংবিধানত যি ধৰণে উল্লেখ আছে সেই হিচাপতে পাৰ্লিয়ামেন্টে কি কৰিব ডিসাইড কৰিব যে মেম্বাৰস খিনি কেনেকুৱা হ'ব বা কি কোৱালিফিকেশনৰ হ'ব the commission submit its report to the president যেতিয়া তেওঁলোকে এই ৰেকমেন্ডেশন যে কৰে যে এই বছৰ ইমান সেন্টাৰ আৰু ষ্টেটৰ মাজত
তোমাৰ ধৰা কথাটো কৈছো ট্যাক্স হক বা আদাৰ ৰিসোর্সেস যিমান ফাইনান্সিয়াল ৰিসোর্সেস আছে সেইখিনি বিতৰণ কেনেকৈ হ'ব তেওঁলোকে ৰেকমেন্ডেশন দিব ইভেন তেওঁলোকে এটো ৰেকমেন্ডেশন দিব কোনখন ষ্টেটত কিমান টকা সেন্ট্ৰেল গভৰ্ণমেন্টৰ পৰা যাব যদি লেমেন ওয়াৰ্ডত মই ক'ব বিচাৰো তেওঁলোকে হেতু ৰিপৰ্টটো কাক দিব প্ৰেসিডেন্টক দিব The recommendation made by the Finance Commission are only advisory in nature monot rakhiba and not binding on the government ultimately president tok dia mane ki government tok dibo parliament right so এই বস্তুটো যোনটো ফাইনান্স কমিশন বনোৱা যদিও আছে absolute authority to নাই কাৰণ কিয় তেওঁলোকে যিখিনি ৰেকমেন্ডেশন দিব তেওঁলোকে যিমানখিনি ৰেকমেন্ডেশন দিব সেইখিনি এডভাইজৰি হে হয় মানে উপদেশমূলক হে হয় সেইখিনি বাইন্ডিং নহয় যে গভৰ্ণমেন্টে মানিব লাগিব আমি যি হেনেকুৱা নহয় মানে absolute authority দি থোৱা নাই সো এইটা পইণ্টত মনত ৰাখিবা এই ৰিএপয়েন্টমেন্টৰ পইণ্টটো ঠিক আছে এডভাইজৰি ইন নেচাৰ ঠিক আছে তাৰ লগতে তোমাৰ ধৰা কনস্টিটিউশনাল বডি এইখিনি বস্তু অকমান মনত ৰাখিবা কাৰণ তোমাৰ যদি কোৱেশ্চন দিয়ে এনেকুৱা ধৰণে কনফিউজ কৰাৰ চান্সেস থাকে so we'll discuss about the 16th finance commission now Dr. Arvind Panagaria the former vice chairman of Niti Aayog National Institution for Transforming India former jigoraki vice chairman asle vice chairman Arvind Panagaria and professor at Columbia University as its new chairman the Columbia University professor asile the 16th finance commissioner chairman bonwa hoise jodi who has been appointed as the chairman of 16th finance commission then the answer would be Dr. Arvind Panagaria is it clear thik ase the commission holds the critical responsibility of recommending the formula for revenue distribution কি ধৰণে revenue distribution হ'ব ঠিক আছে কি ধৰণে কোনটো ফৰ্মুলা ইউজ কৰি কেনেকুৱা ধৰণে উলিয়াব সেইখিনি ৰেসপন্সিবিলিটি মানে সেইখিনি ৰেকমেন্ড কৰা ৰেসপন্সিবিলিটি কাৰ্ডত থাকে এই কমিশনখনৰ হাততে থাকে বিটুইন দ্য সেন্টাৰ এণ্ড দ্য ষ্টেট ঠিক আছে ওকে কি কয় তোমাৰ for upcoming 5-year period start from 1st April 2026 কেতিয়াৰ পৰা স্টাৰ্ট হ'ব পহিলা দিনটো এপ্ৰিলৰ ঠিক আছে কোন চনত 2026 চন সো 2026 ৰ 1st এপ্ৰিলৰ পৰা আৰম্ভ কৰি অনাগত 5 বছৰত কেনেকৈ সেন্টাৰ আৰু ষ্টেটৰ মাজত ফাইনান্সিয়াল ৰিসোৰ্স বা ৰেভিনিউ ডিস্ট্ৰিবিউশন হ'ব তাৰ কাৰণে কি ফৰ্মুলা ইউজ কৰা যাব সেটোৰ ৰেকমেন্ডেশন কোনে দিয়ে এই ফাইনান্স কমিশন খনে দিয়ে ঠিক আছে মেজৰ টাৰ্মস of reference for 16 finance commission ঠিক আছে Kodamkota division of tax process it includes the allocation of shares among the states from this tax process or pra protekkon state or kiman share thakibo setu yat koa hoise second principles for grant in aid establishing the principle governing grant in aid to the states from the consolidated fund of India so basically ki hoy je state government work grant and aid dia jay kisu developmental project or karone welfare project or karone jonokolyan mulok kisu asonir karone grant dia jay thik ase jitu return koribo na lage grant so consolidated fund of India jitu amar fund ase economics sage bohise so consolidated fund of India pra jitu grant and aid dia hoy tar regarding principle ki hobo so হেতু ইয়াত কোৱা গৈছে ঠিক আছে enhancing state funds for local bodies identifying measures to enhance the consolidated fund of the state jo stateor jenekoi central consolidated fund thake thik eke dorone stateor consolidated fund to enhance koribor karone ঠিক আছে কি measures lobo pora jabo মানে আৰু বৃদ্ধি কৰিবৰ কাৰণে consolidated fund to বৃদ্ধি কৰিবৰ কাৰণে strong কৰিবৰ কাৰণে enhance কৰিবৰ কাৰণে কি measures লোৱা যাব কেনেকুৱা ধৰণৰ তৰিকা লোৱা যাব হেতু আইডেন্টিফাই কৰাটোৰ ৰেসপন্সিবিলিটি 16th finance commission লৈছে next evaluation of disaster management financing the commission may review the current financing structures related to disaster management initiative the disaster management মানে তোমাৰ কি কয় disaster management গম পাইছ ন যে দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত কি ধৰণে বৰ্তমানৰ দুৰ্যোগ ব্যৱস্থাপনা ৰিলেটেড ফাইনান্সিয়াল স্ট্ৰাকচাৰটো কেনেকুৱা হয় মানে কিমান টকা যায় কেনেকুৱা ধৰণে পইচা গৈ আছে এই গোটেই বস্তুটো 16th ফাইনান্স কমিশনে ৰিভিউ কৰিব কাৰণ দুৰ্যোগে কি কৰে যথেষ্ট ধৰণৰ আমাৰ অৰ্থনীতিখনক ক্ষতি কৰে প্ৰত্যেক বছৰে সো 15th ফাইনান্স কমিশনত যিখিনি লুপহলস থাকি যাব সেইখিনি 16th ফাইনান্স কমিশনত যাতে টাইমত নহয় সেই কথাটোৰ ওপৰতো গুৰুত্ব দিয়া যাব my question is 15th ফাইনান্স কমিশনৰ চেয়াৰম্যান কোন হয় তলত কমেন্ট কৰি পেলাই জনালে হ'ল ঠিক আছে নেক্সট টপিক ইজ the BRICS summit boost to India Iran ties ভাৰত আৰু ইৰানৰ মাজত সম্পৰ্ক বৈদেশিক সম্পৰ্ক ষ্ট্ৰং কৰিবৰ কাৰণে ঠিক আছে তো ষ্ট্ৰং কৰিবৰ কাৰণে বুলি নহয় এজ এ হোল ব্ৰিক্স সামিট হৈছে তো তাত ইন্ডিয়া ইৰানৰ যোনটো টাইজ মানে যোনটো সম্পৰ্ক
সেটোৰ ক্ষেত্ৰত কি প্ৰভাৱ পৰিছে কি নাই হে গুটেখিনি বস্তু ডিসকাস কৰা যাব the present 16 BRICS summit October 22-24 ঠিক আছে মানে 2024 জুনটো হৈ গল meeting marked the first interaction between Indian PM Narendra Modi and Iranian President Masoud Pezeshkian ঠিক আছে since Pezeshkian took office following the death of former President Ibrahim Raisi মৃত্যুৰ পাছত পেজেছকিয়ানে যেতিয়াৰ পৰা শাসনভাৰ লৈছে তেতিয়াৰ পৰা এটো প্ৰথম ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগত তেখেতৰ সাক্ষাৎ হৈছে what were the key discussions আমাক ইম্পৰ্টেন্ট লাগে যে কি ডিসকাশন এক্স্যাক্টলি কি হল on bilateral trade যে দুখন দেশৰ মাজত মানে ট্ৰেড ৰিলেশন বা বাণিজ্যিক সম্পৰ্কৰ ক্ষেত্ৰত কি ললে কি ডিসিশন emphasizing the potential for deeper cooperation across various sectors particularly in connectivity and trade ঠিক আছে so basically কি কোৱা গৈছে মানে যিটো পটেনশিয়াল আছে সম্ভাৱ্যশীলতা আছে ঠিক আছে for deeper cooperation মানে দুখন দেশৰ মাজত যিটো সম্ভাৱ্যশীলতা আছে যে বিভিন্ন সেক্টৰ ঠিক আছে across various sectors যেনেকৈ কানেক্টিভিটি হওক ট্ৰেড হওক বাণিজ্য হওক তাৰ ক্ষেত্ৰত ওকে যিখিনি সম্ভাৱ্যশীলতা আছে তাৰ ওপৰতে গুৰুত্ব দিয়া গৈছিল emphasizing the potential for deeper cooperation across various sectors particularly in connectivity and trade so এই দুটাৰ ক্ষেত্ৰতো at least bilateral ties ৰ ওপৰত গুৰুত্ব দিয়া গৈছে on strategic projects discussed critical initiatives such as Chabahar Port and the International North South Transport Corridor INSTC ঠিক আছে INSTC যেটো আছে নর্থ সাউথ ঠিক আছে ইন্টারন্যাশনাল নর্থ সাউথ ট্রান্সপোর্ট করিডর যেটো বনোৱা গৈছে মানে যেটো রোডওয়েজ বা এজল যেটো ট্রান্সপোর্টৰ করিডর বনোৱা গৈছে ঠিক আছে তো বাইপাস পাকিস্তান এন্ড তো কি কয় তোমাৰ to resist the influence of China okay so এই যোনটো মানে বনোৱা গৈছে ঠিক আছে তাৰ ক্ষেত্ৰত ঠিক আছে সেটো ক্ষেত্ৰতে হক নাইবা যেটো ইৰানত ইন্ডিয়াই এটা পোর্ট এটা বন্দৰ বনাই আছিল ডেভেলপ কৰিছিল দ্যাট ইজ চাবাহাৰ পোর্ট হেতুৰ ক্ষেত্ৰতে হওক বা ইন্টাৰনেশনাল নৰ্থ সাউথ ট্ৰান্সপোর্ট করিডৰ ক্ষেত্ৰতে হওক গুটেখিনি কিছুমান ক্ৰিটিক্যাল ইনিশিয়েটিভ তেওঁলোকে ডিসকাস কৰিছে যে কি তেওঁলোকৰ পদক্ষেপ হ'ব which are vital for enhancing trade links with Central Asia and supporting Afghanistan's reconstruction effort ঠিক আছে on regional security on regional stability given the ongoing conflict in West Asia both leaders acknowledge the India's unique position to advocate for peace and de-escalation মানে সব ভাৰতবৰ্ষৰ লগত আছে ইৰানৰ লগত আমাৰ কি সেক্টৰত পটেনশিয়াল আমাৰ সম্ভাৱ্যশীলতা আছে ডিপাৰ কোঅপাৰেচনৰ মানে দুইখনৰ মাজত আভ্যন্তৰীণ সম্পৰ্ক গঠন কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ সেক্টৰ যেনেকৈ ট্ৰেড কানেক্টিভিটি আমাৰ কি পটেনশিয়াল আছে হেতু ডিসকাস কৰা গল তাৰ লগতে তোমাৰ INSTC হক চাবাৰ পোৰ্টৰ ওপৰত ডিসকাস কৰা গল দেন ৰিজনাল ষ্টেবিলিটি কেনেকৈ মেইনটেইন কৰিব পৰা যাব যে ওয়েস্ট এছিয়াত যি অনগোইং কনফ্লিক্ট হৈ আছে সেই অনগোইং কনফ্লিক্টৰ মাজতো ঠিক আছে কেনেকৈ ঠিক আছে ইন্ডিয়াৰ যোনটো ইউনিক পজিশন যে ইন্ডিয়া কাৰো পালে মাত দিয়া নাই neither India supporting Israel nor Palestine ঠিক আছে নাই হামাস ঠিক আছে সো হে কাৰণে কোৱা গৈছে যে ইন্ডিয়া advocate peace and de-escalation ঠিক আছে and stability in West Asia so hetu appreciate কৰা গৈছে and cultural interaction the spread of Buddhism from India to Persia significantly influenced Iranian culture ঠিক আছে now potential economic benefit for India from strengthened ties with Iran through BRICS ঠিক আছে the potential economic benefit India কাৰণে কি হ'ব পাৰে যদিহে ইৰানৰ লগত ব্ৰিক্সৰ জৰিয়তে ব্ৰিক্স যোনটো অৰ্গানাইজেশন ব্ৰিক্সৰ জৰিয়তে ইৰানৰ লগত যদি এটা সুস্থিৰ এটা সম্পৰ্ক যদি গঠন হৈ উঠিব পাৰে সিধাসিনি কথা ইনক্ৰিজ ট্ৰেড অপৰচুনিটিজ আমাৰ কাৰণে কি হ'ব যে a preferential trade agreement could boost trade in various sectors enhancing export of Indian goods সিধা লিখিবা যে increase trade opportunities side of dash দিবা লিখি দিবা it will increase Indian export ঠিক আছে like agriculture and machinery to Iran বুজি পাইছা মেশিন অফ এগ্ৰিকালচাৰ হক কি হ'ব এক্সপোর্ট বুস্ট হ'ব ইন্ডিয়া এক্সকিউজ মি সেকেন্ড কথা ইন্ডিয়া কি লাগে ইন্ডিয়াৰ এনার্জি ডিমান্ড বহুত বেছি এক্সকিউজ মি ইন্ডিয়াৰ কি হয় এনার্জি ডিমান্ড বহুত বেছি
So strengthening ties may allow India to resume importing oil from Iran. Iranor পৰা আগতে oil আমি লৈ আছিল, helping meet its growing energy needs. Potential projects like Iran Oman India gas pipeline, আৰু এটা শুনিলো Iran Oman India gas যোনটো pipeline বহুৱা গৈছে, ঠিক আছে, could provide India with a direct source of natural gas, diversifying its energy supply. So oil to পাবই, natural gas যদি supply হয়, তো domestic demand আছে এটো আমাৰ ফুলফিল হ'ব। সো আমাৰ ফালৰ পৰা চাব গলে আমাক এনাৰ্জি সিকিউৰিটি লাগে, তেওঁলোকক কি লাগে এগ্ৰিকালচাৰ বা মেচিনাৰী প্ৰডাক্টস তেওঁলোককো প্ৰয়োজন হয়, আমাৰ এক্সপোৰ্ট বাঢ়িব আৰু ইম্পোৰ্ট আমি এনাৰ্জি সেক্টৰত কম দামত কৰিব পাৰিম। থাৰ্ড ইজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট। India's investment in Chabahar port enhances connectivity to Afghanistan. So actually যদি সোয়া যায়, ঠিক আছে, যদি সোয়া যায়, ফর এক্সাম্পল দিস ইজ ইন্ডিয়া, ইয়াৰ জানা যে এইকনে পাকিস্তান আছে, ঠিক আছে, দিস ইজ পাকিস্তান, এফালে আছে তোমাৰ আফগানিস্তান, ঠিক আছে, দেন এফালে ইৰাণ আছে, ওকে। সো পাকিস্তানক বাইপাস কৰিবৰ কাৰণে এই যোনটো চাবাহাৰ পোৰ্ট আছে, এই চাবাহাৰ পোৰ্টটো বনোৱা গৈছিল, ঠিক আছে, ঠিক আছে, এনহেন্সেস কানেক্টিভিটিটো। আৰু যদিহে সাপোজ এই ইন্ডিয়া যোনটো ইনভেষ্টমেন্ট চাবাৰ পোৰ্টটো যেতিয়া কমপ্লিট ডেভেলপ হৈ যাব, কি কৰিব, ই আফগানিস্তান বা সেন্ট্ৰেল এছিয়াৰ লগত আমাৰ কানেক্টিভিটি ভাল কৰিব, অফাৰিং এন অল্টাৰনেটিভ ৰোড ফৰ ট্ৰেড। দিস কৰিডৰ এইমছ টু ষ্ট্ৰিমলাইন ট্ৰেড বিটুইন India, Iran and Russia, reducing transit times and improving trade efficiency. তো ট্ৰেড এফিচিয়েন্সি, ঠিক আছে, বাণিজ্যিক ক্ষেত্ৰত এফিচিয়েন্সি বাঢ়িব আৰু আমাৰ ট্ৰানজিট টাইম যোনটো আছে সেইটো কমি যাব, আৰু ভাৰতবৰ্ষ ইৰাণ আৰু ৰাছিয়াৰ মাজত ট্ৰেড যথেষ্ট ধৰণে এটা খুব সুস্থিৰভাৱে, ঠিক আছে, এটা ইন ষ্ট্ৰিমলাইন মেনাৰ, ঠিক আছে, সুপৰিকল্পিতভাৱে ট্ৰেড কৰিব পৰা যাব, ঠিক আছে। নেক্সট হৈ গ'ল কি ইৰাণ ইন ব্ৰিক্স ইম্পেক্ট ইণ্ডিয়াছ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট, ঠিক আছে। Economic opportunities. Iran's membership can boost bilateral trade through initiative like Chabahar Port, enhancing economic opportunities through Chabahar Port. কিয়নো ইন্ডিয়া চাবাৰ পোর্ট যদি ইরান মেম্বার হয়, তেতিয়াহলে কি হ'ব, তোমাৰ সেন্ট্রাল এছিয়াৰ এক্সেস আমি পাই যাম, সেন্ট্রাল এছিয়াৰ মার্কেটৰ এক্সেস আমি পাম, তাৰ পৰা আমি এনার্জি আনিব পাৰিম। সেকেন্ড, জিওপলিটিক্যাল ডাইনামিক্স। BRICS provides a platform for India to promote a multipolar role. India is always looking for multipolar, য'ত বহু কেইটা পাৰ্টি থাকিব, গম পাইছা ন, বাইপোলাৰ মানে য'ত দুটা পাৰ্টি থাকে, মানে দুটা পোল, গম পাইছা ন, দুটা পোলত যেতিয়া ভাগ হয়, মানে দুটা, মানে কি কয় তোমাৰ, যে দুটা পাৱাৰে থাকে, মেজৰ পাৱাৰ, কিন্তু ইন্ডিয়া সেইটো বিচাৰা নাই। ইন্ডিয়া বিচাৰিছে ইন্ডিয়াও পাৱাৰফুল কান্ট্ৰি হয়, চাইনাও হয়, ইউএছও থাকক, ৰাছিয়াও থাকক, ৱেষ্ট এছিয়াও ডেভেলপ হওক, সব বিচাৰিছে মাল্টিপোলাৰ ৱৰ্ল্ড। সো ইন্ডিয়াৰ যোনটো মাল্টিপোলাৰ ৱৰ্ল্ডৰ যোনটো সপোন, দ্য ড্ৰিম অফ এ মাল্টিপোলাৰ ৱৰ্ল্ড, সেইটো কি হ'ব, সেইটো ফুলফিল হোৱা এই ইনিচিয়েটিভটো যদি ইৰাণ আহে, সেইটো কি হ'ব, মই ভাবো যে মানে আমি ক'ব পাৰো যে এই ব্ৰিক্সে এনেকুৱা এটা ব্ৰিক্সে আমাক এটা এনেকুৱা প্লেটফৰ্ম ক্ৰিয়েট কৰিব যিটোৱে মাল্টিপোলাৰ ৱৰ্ল্ডৰ যোনটো কনচেপ্ট সেইটো প্ৰমোট কৰিব, এণ্ড বেলেঞ্চ ইন ৱেষ্টাৰ্ণ ডমিনেন্স ইন গ্লোবেল, আৰু তাৰ লগতে যি ৱেষ্টাৰ্ণ কাণ্ট্ৰিজৰ ডমিনেন্স আছে গ্লোবেলি, সেইটো কি কৰিব, বেলেঞ্চ কৰিব। ব্ৰিক্স সামিট ৰিফ্লেক্ট শিফটিং জিঅ'পলিটিক্যাল এলায়েন্স, ঠিক আছে। চ্যালেঞ্জ টু ইউএস লেড অৰ্ডাৰ। ব্ৰিক্স সামিটে কেনেকৈ যিটো আমাৰ যোনটো জিঅ'পলিটিক্যাল এলায়েন্স, যেনেকে সাপোজ ইণ্ডিয়াৰ বোলে ইউএছৰ লগত, ইণ্ডিয়াৰ চাইনাৰ লগত, যিটো বা যিকোনো দুখন দেশৰ মাজত বা 3-4খন দেশৰ মাজত যিটো সম্পৰ্ক, যোনটো জিঅ'পলিটিক্যাল এলায়েন্স আছে, সেইটো কেনেকৈ ব্ৰিক্স সামিটখনে শিফট কৰিছে, সেইটো কেনেকৈ সলনি কৰিছে অলপ। প্ৰথম কথা, চ্যালেঞ্জ টু ইউএস লেড অৰ্ডাৰ। The expansion of BRICS, including new members like Iran, signals a desire among emerging economies to create a more balanced and multipolar world that reduces reliance on Western powers. যদিহে ইৰাণ আহে, সাপোজ নতুন এখন কান্ট্ৰি ব্ৰিক্সত আহাটো, ইয়াৰ মিনিং কি হয়, যে ব্ৰিক্সৰ যিমান কেইখন মানে কান্ট্ৰিজ আছে, ইণ্ডিয়া, চাইনা, সাউথ আফ্ৰিকা, ব্ৰাজিল, ঠিক আছে, ৰাছিয়া, তো তেওঁলোকে এই এমাৰ্জিং ইকনমিজ বোৰে বিচাৰিছে যে গ্লোবেল যোনটো অৰ্ডাৰ আছে, সেই গ্লোবেল অৰ্ডাৰটোত মানে গম পাইছা ন, মোৰ বেলেঞ্চ গ্লোবেল অৰ্ডাৰ বা মাল্টিপোলাৰ ৱৰ্ল্ড এখন সেই কাণ্ট্ৰিজ কেইখনে বিচাৰে, যিটো ৱেষ্টাৰ্ণ পলিটিক্সত বা ৱেষ্টাৰ্ণ পাৱাৰ্ছ যেনেকে ইউএছ হওক, তোমাৰ ইউকে হওক, সাপোজ ইউৰোপিয়ান ইউনিয়ন হওক, তেওঁলোকে নিবিচাৰে, নতুন পাৱাৰ বনা তেওঁলোকে নিবিচাৰে। সো এইটো আল্টিমেটলি ইউএছ লেড যোনটো অৰ্ডাৰ আছে, ঠিক আছে, ইউএছ যোনটো ক্ৰিয়েট কৰি দিছে, গ্লোবেল অৰ্ডাৰ এনেকুৱা হ'ব য'ত আমি এটা পাৰ্টি,
নেক্সট এটা যোনটো সাপোজ চাইনা অর এনিওয়ান লাইক গম পাইছা যে ৰাছিয়া আছে সেইটো নহয় নতুন পাৱাৰ অহাটো খুবেই প্ৰয়োজনীয় হয় নতুন কান্ট্ৰি অৰ্গানাইজেশ্যনত জয়েন হোৱাটো বহুত ইম্পৰ্টেন্ট হয় তো ব্ৰিক্সত যেতিয়া ইৰাণৰ মেম্বাৰশ্বিপৰ কথা ওলাইছে তাৰ মিনিং কি হয় যে ব্ৰিক্সৰ মেম্বাৰ্স কিনিয়ে বিচাৰিছে নতুন কান্ট্ৰিজ ঠিক আছে নেক্সট ফোকাস অন সাউথ সাউথ কোঅপাৰেশন BRICS emphasizes cooperation among developing nations in trade and sustainable development বাণিজ্য হক বা বহনক্ষম উন্নয়ন হক ঠিক আছে জিও ক্ষেত্ৰতে নহক কিলে এই ব্ৰিক্সৰ কান্ট্ৰিজ বিলাকে তেওঁলোকে যিমানবোৰ ডেভেলপিং নেশ্যন আছে উন্নয়নশীল ৰাষ্ট্ৰ আছে এই ৰাষ্ট্ৰখিনিৰ মাজত এটা সুস্থিৰ কোঅপাৰেশন বা বাতাবৰণ তেওঁলোকে হোৱাটো তেওঁলোকে এমফেসাইজ কৰিছে ঠিক আছে they emphasizes cooperation among all the developing nations ঠিক আছে in trade and sustainable development even enhancing economic ties and addressing common challenges একেলগে common challenges বোৰ আমি কি কৰিব লাগে লাইক ক্লাইমেট চেঞ্জ হওক ঠিক আছে তো আমি ডিল কৰিব লাগে বুলি তেওঁলোকে বিচাৰিছে সো এইটো হৈ গ'ল ব্ৰিক্স সামিট ৰিফ্লেক্ট শিফটিং জিঅ'পলিটিক্যাল এলায়েন্স ঠিক আছে okay so next topic India benefits sharing for the use of digital sequence information DSI digital sequence information ঠিক আছে okay in the 16th conference of parties COP16 conference of parties 60s to the convention on biodiversity CBD discussions were held on topics like the multilateral system of benefit sharing for the use of digital sequence information DSI of genetic resources about DSI now what is DSI DSI refers to a digitalized genetic data মানে genetic data হয় genetic data in a digitalized form okay car genetic data organism bro genetic data which is frequently used for research in agriculture pharmaceuticals and biodiversity pharmaceutical by agriculture ক্ষেত্ৰত এই যিবোৰ genetic data আছে organisms এবোৰ মানে তোমাৰ কি কয় ব্যৱহাৰ হয় আৰু DSI মানে কি হয় এইটো digitalized data হয় digital sequence information DSI encompasses the digital representation of genetic sequence that come from organisms DNA RNA or proteins ঠিক আছে তো বেসিক্যালি কি করে ডিজিটাল রিপ্রেজেন্টেশন DSI ডিজিটাল রিপ্রেজেন্টেশনটা দিয়ে কি হয় জেনেটিক সিকোয়েন্সৰ ৰিপ্ৰেজেন্টেশনটা ঠিক আছে কি হৰপা উলিয়ায় from DNA RNA and of proteins it allows researchers to study biodiversity and ecosystem digitally analyze genetic makeup without needing a physical sample ঠিক আছে physical sample নোহোৱাকে genetic makeup to study কৰিব পৰা যায় digitally study কৰিব পৰা যায় and expedite advancement in the fields like genetics and biotechnology okay now benefit কি হ'ব সো যদি হে কোৱা হৈছে যে ইন্ডিয়া benefits sharing for the use of digital sequence information so in the conference of party number 16 to the convention of biodiversity discussions were held on topics like multilateral system of benefit sharing for the use of digital sequence information DSI information যোনটো আছে digital sequence information তাতে benefit sharing যদি কৰা যায় ঠিক আছে গম পাইছা না কথাটো মাল্টিলেটারাল সিস্টেম অফ বেনিফিট শেয়াৰিং যদি কৰা যায় বা এনেকুৱা ধৰণৰ টপিকৰ ওপৰত 16 কনফাৰেন্স অফ পাৰ্টি 16 ত ডিসকাস কৰা গৈছিল বেনিফিট কি হ'ব এক্সিলাৰেটেড ৰিসাৰ্চ যদি DSI হৈ যায় DSI যদি এক্সেস কৰিব পৰা যায় it enables rapid research by providing accessible genetic information for scientists and institutions worldwide conservation and biodiversity studies কৰিব পৰা যাব ঠিক আছে pharmaceuticals and agriculture dia use kore pora jabo the digital nature of DSI enables research on plant genetics and potential medicines the plant genetics of potential medicine ki hobo benefiting industries that rely on genetic resources talogate data sharing and collaboration hobo DSI database often publicly accessible foster international collaboration allowing for efficient knowledge sharing and contributing to global research initiative ঠিক আছে বাট চ্যালেঞ্জ কি আছে লেক অফ বেনিফিট শেয়াৰিং ফ্ৰেমৱৰ্ক কি এটা প্ৰপাৰ ফ্ৰেমৱৰ্ক থাকিব লাগিব ন যোনটো বেনিফিট শেয়াৰিংৰ কথা কোৱা গৈছে DSI যোনটো বেনিফিট শেয়াৰিং যে সবে এই বস্তুটোৰ লুপ টুটোৱা বুলি যে কয় যে ঠিক আছে তো তাৰ ক্ষেত্ৰত কোনো এটা ফ্ৰেমৱৰ্ক নাই developing nations argue that open access to DSI allows developed nations to utilize genetic data for profit without providing fair compensation to the original resource holding countries or local communities for example bole bangladeshor hatot DSI jonto digital sequence information ase belak organism suppose jodi framework eta na thake
এটা ফ্রেমৱৰ্ক থাকিব লাগিব ন যদি ওপেন এক্সেস দিয়ে বলে ইউএসএ পাই গল ডাটা পাই পেলাই যদি এটো কমাৰ্চিয়েল বা প্ৰফিটৰ ক্ষেত্ৰত যদি ইউজ কৰে ঠিক আছে প্ৰফিটৰ ক্ষেত্ৰত যদি ইউজ কৰে তো কি হ'ব তেতিয়া আলটিমেটলি কি হ'ব তো তেতিয়া প্ৰবলেমটো কি হ'ব জুনে অৰিজিনাল ৰিসাৰ্চটো কৰিছে আলটিমেটলি তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ লাভ নহব ফেয়াৰ কম্পেনসেশন দিয়াৰ কোনো প্ৰভিজন যেহেতু নাই বেলেগে লাভ কৰিব ঠিক আছে ফৰ এক্সাম্পল কিবা এটা এনেকুৱা এটা এনিমেলৰ বুলে তোমাৰ ৰিসাৰ্চ বা ডাটা বাংলাদেশে বুলে ৰিসাৰ্চ কৰিছে আৰু তেওঁলোকে গম পাইছে যে সাপোজ এই এনিমেলটোৰ বেমাৰ এনেকে হয় কিয় হয় সব গুটেখিনি উলিয়ালে আৰু হেটো সাপোজ বুলে হে এনিমেলটোৰ এগ্ৰিকালচাৰৰ ক্ষেত্ৰত খুব ইম্পৰ্টেন্ট ৰোল এতিয়াও প্লে কৰে ওয়াৰ্ল্ডৰ ম্যাক্সিমাম কান্ট্ৰিজত তাৰ মানে কি এনিমেলটোৰ ভাল ৰাখিবৰ কাৰণে সেই জন্তু ভালে ৰাখিবৰ কাৰণে মেডিসিন ডেভেলপ কৰিব পৰা যায় ফৰ এক্সাম্পল বুলে ইউএসএ ডাটাটো পাই গল ডাটাটো যেতিয়া পাই যাব তেওঁলোকে কি কৰিব আলটিমেটলি সেই মেডিসিন প্ৰস্তুত কৰিব বিকজ দে হ্যাভ মানি এন্ড তেওঁলোকে কি কৰিব যেহেতু অলৰেডি দে হ্যাভ দা ইনফৰমেশন কেনেকুৱা বেমাৰ লাগে এনিমেলটোৰ বাট এনিমেলটোৰ থকাটো খুবেই প্ৰয়োজনীয় বায়োডাইভাৰ্সিটিৰ কাৰণে আৰু এগ্ৰিকালচাৰৰ ফালৰ পৰা তেওঁলোকে কি কৰিব তেতিয়া মাৰ্কেটত নতুন প্ৰডাক্ট হয়তো লঞ্চ কৰিব পাৰে সো এইটোৱে কৈছে লেক অফ বেনিফিট শেয়াৰিং ফ্ৰেমৱৰ্ক যদি এটা ফ্ৰেমৱৰ্ক নাথাকে ডেভেলপ কান্ট্ৰিজে ইয়াৰ সুবিধা উঠাব পাৰে কনজাৰভেশন ভাৰ্সেস কমাৰ্চিয়েলাইজেশন DSI could either contribute to conservation হয়তো DSI conservation সংৰক্ষণৰ কাৰণে DSI কামত আহিব নহলে or lead to exploitation of biodiversity information research কৰি commercialization ইয়াৰ হ'ব পাৰে depending on how the information is used and whether benefits are equally shared বুজি পাইছা the next topic is about ভাষা গৌৰৱ সপ্তাহ ঠিক আছে ভাষা গৌৰৱ সপ্তাহ 3 পৰা 9 নৱেম্বৰ 2024 এই জন্তু মানে তোমাৰ কি কয় সপ্তাহ হয় এই সপ্তাহটো ভাষা গৌৰৱ সপ্তাহ হিচাপে মানে উদযাপন কৰা গৈছে celebrating the diversity and legacy of Assamese language and culture অসমীয়া ভাষা আৰু সংস্কৃতিৰ যি এটা legacy আছে বা যেটো এক ডাইভাৰ্স হয় যেটো আমাৰ অসমীয়া ভাষা আৰু অসমীয়া কালচাৰটো হেতু সেলিব্ৰেট কৰিবৰ কাৰণে the diversity and legacy of Assamese language and culture সেই কাৰণে ভাষা গৌৰৱ সপ্তাহটো কি কৰা গৈছে সেলিব্ৰেট কৰা গৈছে commemorating the recent designation of Assamese as a classical language ঠিক আছে this week people from various linguistic groups will celebrate their language and commit themselves to preserve it তো আলটিমেটলি কি হয় যে আমাৰ যোনটো ভাষাৰ ক্ষেত্ৰত মানে বেলেগ যিমানখিনি লিংগুইষ্টিক গ্ৰুপছ আছে বেলেগ ভাষিক যিমানখিনি অসমত মানুহ আছে তেওঁলোকে পাৰ্টিসিপেট কৰিছে ঠিক আছে তেওঁলোকৰ নিজৰ ভাষাটোক সেলিব্ৰেট কৰিছে আৰু তেওঁলোকে এটো কমিট কৰিছে যে আমি নিজৰ যোনটো ভাষা আছে হেতু আমি প্ৰিজাৰ্ভ কৰিম এটো কমিটেড হেতু কমিটমেন্ট তেওঁলোকে নিজে লৈছে the program's goal is to highlight the literacy works and scholarly achievements that have enhanced the language over the ages ঠিক আছে which is again important from Assam importance ঠিক আছে Assam paper GS paper 5 Assam point of view next some important topics for which are important from RRB NTPC and TET ঠিক আছে RRB or TET ঠিক আছে এটো বলকে গৈছে প্ৰথম কথা বেসিক্যালি টেটৰ কাৰণে ইয়াতে মই দেখাই আছো যে বৰনদী ৰিভাৰ ৰাইডাৰ মিট 2024 at Bogamati organized by Green Track and Adventure Goreshwar in collaboration with Bodoland Tourism and Assam Tourism Development Corporation a বৰনদী ৰাইডাৰ মিট to organize কৰা গৈছে ক'ত Bogamati ঠিক আছে from 1st November to 3rd November with various adventurous events. The events also witnessed the first whitewater rafting championship in Assam. So, Ahomad Pun Prothom bar kane ki kora goise first whitewater rafting championship kora goise. Next is 100 Drums Wangala Festival. So 100 Drums Festival ba Wangla Festival boli koa hoy. Wangla is the post harvest festival. Mon rakhiba Wangla to ki hoy post harvest jetia kheti shosyo chopor pasot etu celebrate kore kuntu community Garu community and is a thanksgiving ceremony to Misi Sajlong Sangod Khurjo devota tele ki boli koy Misi Sajlong teketok dhonnobad dibor karone ei festival to celebrate kore also known as the Potigipa Radongipa the deity who gives and blesses in abundance ঠিক আছে The Wangla festival is a way to preserve and promote the cultural identity of Garus in Meghalaya. This is one way to exhibit the culture and tradition of the region. ঠিক আছে বুজি পাইছা কথাটো সো বেসিক্যালি এটো এটা ওয়ে হয়
যেটো গাৰো কালচাৰ যোনটো আছে গাৰো আইডেন্টিটিটো প্ৰিজাৰ্ভ কৰা বা প্ৰমোট কৰাটো আৰু ই এটা কি দেখা যায় মানে আমাৰ উত্তৰ পূৰ্বাঞ্চলত ঠিক আছে বিভিন্ন ধৰণৰ যেনেকে বেলেগ বেলেগ জনজাতিয়ে নিজৰ কালচাৰ নিজৰ ট্ৰেডিশ্যনটো মানে দেখুৱাব বিচাৰে ঠিক মানে প্ৰিজাৰ্ভ কৰিবৰ কাৰণে তেওঁলোকে চেলিব্ৰেট কৰে ঠিক একেধৰণে গাৰো কমিউনিটিয়ে 100 ড্ৰামছ ফেষ্টিভেল বা ৱাংলা ফেষ্টিভেলটো চেলিব্ৰেট কৰে নেক্সট ইজ চাৱাংকুট ফেষ্টিভেল চাৱাংকুট ইজ দ্য মেজৰ ফেষ্টিভেল চেলিব্ৰেটেড বাই চিনকুকি মিজো community Chinkuki and Mizo community celebrated mainly in Manipur Assam Tripura Nagaland and Mizoram and Chin state of Myanmar so almost jodi tumi sabole joa Assam thik ase tumar Nagaland Manipur Mizoram and Tripura Arunachalok badi so ei juntu onchol ase north eastern onchol to south eastern or eastern ei part to ki hoy etu festival celebrate kora jay including Chin state of Myanmar. Myanmar is one Chin state. The festival is celebrated in October. Chabangkut festival. After the most of the harvest is over. Again, it is post-harvest festival. Post-harvest. Clear? Next is Pake Tiger Reserve. Located in the East Kameng district of Arunachal Pradesh. Namiri National Park or eastern part of the A National Park, A Tiger Reserve Khonas. ঠিক আছে মেইনলি যিখন কামেং নদী মানে আমাৰ জিয়াবৰলি এই জিয়াবৰলি ইষ্টাৰ্ণ পাৰ্টটো কি বুলি কয় এখন ইষ্ট কামেং ডিস্ট্ৰিক্ট ইটস বৰ্ডাৰ shared with Namiri National Park it is bounded by Bhoroli or Kameng River in the west মই কৈছো ন কামেং ৰিভাৰ ৱেষ্টত আছে ঠিক আছে এই যিখন টাইগাৰ ৰিজাৰ্ভ আছে তাৰ ৱেষ্টত and by the Pake River in the east আৰু এখন কোনখন ৰিভাৰ হয় Pake River Pake ঠিক আছে অৰুণাচলৰ হয় The Nisi tribe inhabits this area and plays a great role in its conservation. ঠিক আছে so mainly butterfly park inaugurated at Pake Tiger Reserve in Arunachal Pradesh hetu ki asile news to asile the butterfly park ekhon inaugurate kora hoise so this is the question for the day although I have not given any mains oriented question for today so a question to attempt kori comment section ot dile hol that's all for today's session thank you for attending this session thank you everyone thank you